হাই এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই চ্যানেল। পুনৰবাৰ সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আজি হ'ল যিহেতু শনিবাৰ আৰু আজি গণেশ চতুৰ্থী হয়, তো একো স্পেচিয়েল তেনেকৈ কৰাই নাই, অকল ৰাতিপুৱা পূজা যা কৰিলোঁ সেয়াই। আৰু এতিয়া সময়টো হৈছে 4:00 বজিবলৈ হ'ল, গম পাইনে? আৰু মই ভাবিলোঁ ব্লগ এটা ষ্টাৰ্ট কৰোঁচোন, যিহেতু গণেশ চতুৰ্থী হয় সেইটো কাৰণে মই উঠিয়ে লৈছোঁ। ফেনখন অন কৰি থৈছিলোঁ কিন্তু এতিয়া অফ কৰি দিছোঁ, নহ'লে ভইচটো নাহিবই সেইটো কাৰণে। কিন্তু আৰু এতিয়া ওলাই যাম আমি টাউনৰ ফালে, আচলতে বজাৰ কৰিবলগীয়া আছে, ঘৰৰ বজাৰ, আৰু মোৰ যাবলগীয়া আছে টেইলৰ। তো সেইবোৰ গোটেইখিনি কাম লৈ মেলি যাওঁ আৰু এতিয়াই ওলাইছোঁ। কাৰণ গধূলিলৈ এটা ক'ৰবাত যাম, মানে ওচৰতে আৰু বাহঁতৰ ঘৰলৈ যাম, মোৰ নেইবাৰ, তাতে তেওঁলোকে যিহেতু তেওঁলোক মাৰাঠী হয়, মুম্বাইৰ হয় যিহেতু, তেওঁলোকৰ স্পেচিয়েলি মাৰাঠীবিলাকৰ মানে মুম্বাইত গণেশ পূজা বহুত ধুনীয়াকৈ পাতে নহয় জানো, তেওঁলোকৰ কাৰণে এইটো বহুত স্পেচিয়েল দিন হয়। তো তেওঁলোকে প্ৰসাদ খাবলৈ মাতিছে আৰু সেয়াই গোটেইখিনি ইভিনিং টাইমত তালৈ যাম যিহেতু। এতিয়া ভাবিলোঁ কি নাই, এতিয়াই কৈ মেলি আহোঁ আৰু ভাবিলোঁ মই ব্লগটো ষ্টাৰ্ট কৰোঁ। টাউনতো চাগে পূৰা গণেশ পূজাৰ সেইদিনা যাওঁতে দেখিছিলোঁ পূৰা মণ্ডপ চণ্ডপ ৰেডি কৰি আছিলে আৰু, তো এতিয়া গ'লেহে দেখা পাম। ঠিক আছে, তেনেহ'লে মই ৰেডি চেডি হৈ মেলি লওঁ আৰু সকলোলৈকে গণেশ পূজাৰ বহুত বহুত শুভকামনা আপোনালোকক জনালোঁ। আপোনালোকেও চাগে পূজা পাতল কৰিছে, পূজা সেয়ে ময়ো যাম। ঠিক আছে, তেনেহ'লে পাছলৈ। গাইজ, ওলাই আহিলোঁ ঘৰৰ পৰা বাহিৰলৈ, গেৰেজৰ ওচৰত ৰখি আছোঁ অভিয়ে উলিয়াব, এতিয়া গাড়ী উলিয়াবলৈ লৈছে। এয়া এতিয়া ওলালোঁ, গাড়ীখন উলিয়াইছে গেৰেজৰ পৰা। আৰু ইমান গৰম, 4:00 বাজিলে কিন্তু ৰ'দটো অকণমান আছে বাৰু দেই, সোমোৱাই নাই। সোনকালে গৈছোঁ এইটো কাৰণে, কাৰণ গধূলিলৈ কৈছে নহয় সেইবিলাক আছে, সেইটো কাৰণে সোনকালে গৈছোঁ। আৰু কাইলৈও এটা স্পেচিয়েল দিন যিহেতু গণেশ পূজা চলি আছে আজিৰ পৰা, আজি স্থাপনা কৰিছে গণেশ, তাৰপিছত কাইলৈ আমাৰ ইয়াতে কিবাকিবি আছে, সেয়াও মই দেখাম আপোনালোকক, আপোনালোকে ব্লগটো শেষলৈকে চাব। এতিয়া তেনেহ'লে গৈ লওঁ। আহি পালোঁহি আমি আৰু গাড়ীখন ধুনীয়াকৈ পাৰ্কিঙত থ'লোঁ, তাৰপিছত এয়া গ'লোঁ আমি স্মাৰ্ট বজাৰত, যি যি ল'বলগীয়া আছিলে গোটেইখিনি বস্তু লৈ মেলি আহিলোঁ ঘৰ। আৰু তাৰ পৰা আহিয়ে গ'লোঁ ওচৰৰ বাজনীৰ ঘৰলৈ, তাত যিহেতু গণেশ পূজা তেওঁলোকে সৰুকৈ নিয়মটো কৰি এয়া ঢেৰ কিবাকিবি দিছিলে, মই ভালকৈ ভিডিঅ' ল'বই নোৱাৰিলোঁ, আচলতে পাহৰি থাকিলোঁ গম পাইনে, ইমানেই ধুনীয়া ধুনীয়া খানা বনাইছিলে। হাই এভৰিৱান, আজি হ'ল নেক্সট ডে, হ'ল কালি, মানে বহুত বেছি টায়াৰ্ড হৈ গ'লোঁ, ওলাই যে গৈছিলোঁ বেলেগ কামত, সেইবোৰ কাৰণে অহা মেলা গ্ৰচাৰী শ্বপিং টপিং কৰি মেলি বহুত দেৰি হৈ গ'ল, সেইকাৰণে কালি নগ'লোৱেই। আৰু আজি সেইকাৰণে যাওঁ বুলি ওলালোঁ, সেইকাৰণে শাৰী এখন পিন্ধি ল'লোঁ। এইয়া চাওক, শাৰীখন অকণমান য়েল্ল' অৰেঞ্জ তেনেকুৱা টাইপৰ হয় আৰু শাৰীখন, তো ব্লেক কালাৰ ব্লাউজৰ লগতে মেচিং কৰি পিনি এনেকৈ পিন্ধি লৈছোঁ। ইয়াৰিংছ এযোৰ, এইযোৰ মই মিছ'ৰ পৰা অৰ্ডাৰ কৰিছিলোঁ, কেনেকুৱা লাগিছে ক'ব দেই, বহুত আগৰ পৰাই মানে দেখি থাকোঁ আৰু, চব না মোৰ কাণখন পূৰা খাই দিছে, ওপৰৰ ইয়াৰিংছযোৰ ওলাই পৰা নাই দুইফালে। আৰু গৰম যিহেতু চুলিখিনি পূৰা বান্ধি লৈছোঁ, একদম চিম্পলকৈ ৰেডি হৈ গ'লোঁ, বেছি টাইম নালাগিলেই। আৰু অভি গৈছিলে ফুটবলৰ কোচিঙৰ কাৰণে, যিহেতু অভি ফুটবল খেলে বুলি চাগে গম পায় আৰু আপোনালোকে, তো কোচিঙৰ কাৰণে গৈছিলে, আহি পালে সি 5 মিনিটমানৰ আগত, এতিয়া গৈছে বাথৰুম গা পা ধুই ল'ব, মই কাপোৰ কানি উলিয়াই থৈ দিছোঁ, মই কৈছোঁ যে পটাপট আহি পিন্ধিলোঁ আৰু। তো আমি ওলাই মেলি যাম, আমাৰ লগত আৰু যাব, কোন কোন যাব মই গোটেইখিনি দেখামেই আপোনালোকক। আৰু ইয়াৰ যোৰহাটৰ পৰিৱেশটো মই আপোনালোকক দেখাম, কালি যেতিয়া ওলাই গৈছিলোঁ বহুত বেছি ট্ৰেফিক পাইছোঁ, বহুত ট্ৰেফিক, আৰু ৰাতিলৈতো পূৰা মানুহ হৈছে বুলি শুনিছোঁ আৰু তেনেকৈ, তো সেয়েই। আৰু তেনেহ'লে ঠিক আছে, আমি গৈ পাই লওঁ তালৈ আৰু ধুনীয়াকৈ দেখাম, আৰু কোন কোন যাব সকলো দেখাম, আৰু মণ্ডপত ধুনীয়াকৈ সোমাই পূজা চূজা কৰিম, সেয়াই আৰু। এইটোৱে হৈছে মোৰ লুকটো দেখাই দিছোঁ, এয়া ব্লেক কালাৰ ব্লাউজৰ লগতে এনেকৈ পিন্ধি লৈছোঁ, এইখন হাতত ঘড়ীটো, তো সেয়াই আৰু চিম্পল,
যেহেতু আমার ইয়াতো পাতিছে কলনীত, সেইটো কারণে কলনীর পূজা ভাগলেও যাম। কিন্তু ফার্স্টতে টাউনের পর এপাক আহি লো, বেশি টাইম নকরো সাকে, তাত এনে এপাক যাম আর তাতে পূজা করে লম অকনমান। চাও তাতে পূজা করো না ইয়াত করো, তাত যদি বহুত ভিড় হয়ে যায় মণ্ডপত, তেতিয়াহলে আহি পিনি ইয়াতে কলনীত পূজা করিম, সেইটোৱে প্ল্যানিং করে থৈছো। আর এতিয়া সময়টো হয়ে গেল 6:15, আমি এতিয়ালৈকে যোৱাই নাই। অফিস যেতিয়া হয়ে যাব তারপর আর যাব পাৰিম। বাকি কেইজনী সবেই রেডি হয়ে গেল বুলি কৈছে আর ফোন কৰিছিলো, তো সেয়ে আপডেটটো দি দিলো আপোনালোকক। তেনেহলে আমি গৈ মেলি লওঁ আপোনালোকক। এয়া গৈ পালো আমি টাউন। টাউনত দেখিছেনে মানুহৰ ভিৰ, এইখিনিতো অকণমান কমেই দেখিছে। আপোনালোকে শেষলৈকে চাব ব্লগটো, তেতিয়া আপোনালোকে দেখা পায়ে থাকিব বাৰু। আমি অকণমান এই মণ্ডপৰ ফালে গলো, আচলতে আমি দুটা মণ্ডপহে চাব পাৰিলো সেইদিনা, ইমানেই ভিৰ আছিলে মানুহৰ। একেবাৰে দুর্গা পূজা যেনেকুৱাকে হয় নহয় ভিড়টো, সেই তেনেকুৱা টাইপৰ। আমি যোনটো টাইমত গৈছিলোঁ তেতিয়া অকণমান কমি আছিলে, আৰু এটা মণ্ডপ এয়া চোৱাৰ পিছতে বাপৰে, গড়ালিত যেতিয়া সোমাই ৰাস্তাটো ক্ৰছ কৰিছোঁ ইমানেই ভিৰ পাইছোঁ, ইমানেই ভিৰ। আৰু আপোনালোকেতো গম পায়ে কেনেকুৱা গৰম পৰিছে, ইমান গৰম, আমি মানে আমাৰ ঘামি জামি আমাৰ অৱস্থা বেয়া হৈ গৈছে। আৰু এয়া গৈ আছোঁ এটা মণ্ডপ যে আমি চালোঁৱেই, গণেশ বাবা ইমান ধুনীয়াকৈ আমি পূজা কৰিলোঁ, ভাল লাগিলে, ইমান ধুনীয়া লাগিলে ন। আৰু গণেশ পূজাত এনেকৈ অকণমান ওলাই আহিব পালে বহুত ভাল লাগে আচলতে। কোনে কোনে গণেশ পূজাৰ খিচিৰি খালে আপোনালোকে কমেণ্টত জনাব দেই, মই একদমেই এইবাৰ নাপালোঁৱেই খাবলৈ, গম পাইনে। আচলতে যোনদিনাখন মেইন পূজা আছিলে সেইদিনাখনতো নগ'লোৱেই, আগদিনাখন যোৱাই নহ'ল। এয়া হৈছে মোৰ পিছদিনাহে গৈছোঁ, একেবাৰে নাপালোঁ খাবলৈ। ভাল লাগে ন গণেশ পূজাৰ খিচিৰি যি আছে, খাই ভাল লাগে। এতিয়া আমি যাম এইটো জেপিয়া ৰোডত গৈছিলোঁ নেকি, আমি সেইফালে যোনটো মণ্ডপ বনাইছিলে সেইফালে গৈছোঁ আমি। এতিয়া মানুহৰ ভিৰ যে কি কম, মানে বহুত মানুহ, মানে আপোনালোকে চাই গৈ থাকক আৰু। দুর্গা পূজা লাগ রা দেখনি মহালে হ্যাঁ এইটো দেখিছেনে, এইটো হৈছে আমাৰ ছেকেণ্ড মণ্ডপ হয়। এইটো আমি চালোঁ, ইমান ধুনীয়া লাগিছে নহয়, মানে বহুত ধুনীয়াকৈ ডেকৰেট কৰিছে, ইমান ভাল লাগিছে। আৰু ইয়াতো বহুত মানুহৰ ভিৰ। আৰু এতিয়া মণ্ডপৰ পৰা ওলাই আহি এয়া ইয়াতে এনেকুৱা খাৰুৰ দোকান এখন বহিছিলে, তাৰপিছত আমি ভাবিলোঁ অকণমান খাৰুকে চাওঁচোন, কিবা ভাল লাগিলে মানে ল'ম। মই মানে একদম ঘামি জামি আমাৰ অৱস্থা বেয়া, তথাপিও আমি খাৰু চাবলৈ এৰা নাই দেই। তাৰপিছত এইফালে অভিয়ে বাৰু ভিডিঅ'টো কৰি আছিলে, আমি এয়া কাবিয়াৰ কাৰণেহে খাৰু ল'লোঁ, আমি নিজৰ কাৰণে একো নাপালোঁৱেই। তাৰপিছত ইমান গৰম, সেইকাৰণে আমি নেমুৰ চৰ্বত ল'লোঁ, খালোঁ, তেতিয়াহে গৈ পিনি অকণমান শান্তি লাগিছে, গম পাইনে। পূৰা মানে গৰম, মানে বহুত গৰম আছিলে, কিন্তু ভাল লাগিলে বাৰু, ওলাই মেলি আহিলোঁ। আমি দুটা ফেমিলিয়ে গৈছিলোঁ বাৰু, বহুত বেছি ভাল লাগিলে। আপোনালোকেও কোনে কোনে গৈছিলে? চ' গাইজ, আমি আহিলোঁ টাউনৰ পৰা, আহি পালোহি আৰু, আহি পায়েই লগে লগে লক্ষীক উঠাই ল'লোঁ। আমি এতিয়া গৈ আছোঁ যোনটো কলনীত মণ্ডপ বনাইছে তালৈ গৈ আছোঁ। আৰু তাতে যিহেতু ডিনাৰ চিনাৰ গোটেইখিনি এৰেঞ্জ কৰিছে, আৰু ৰাতি শুনিছিলোঁ কালচাৰেল নাইট, এইবিলাক গোটেইখিনি হ'ব। আৰু কিমানখিনি চাবলৈ পাওঁ নাজানো আৰু, এতিয়া গৈ পাই লওঁ ফাৰ্ষ্টতে, ওচৰতে একেবাৰে। আৰু এইফালে মণ্ডপত দিবৰ কাৰণে ইয়াক হেৰি লৈ লৈছোঁ, লাড্ডু লৈ লৈছোঁ, আৰু মাটি চৌকি লাড্ডু লাড্ডু লৈ লৈছোঁ, সেয়াই। আৰু এইফালে গৈ আছে বিধিভাতে, গাড়ীখন আমি চেঞ্জ কৰি ল'লোঁ যিহেতু গোটেইখিনি নুজুৰিম যে, সেইকাৰণে। এয়া এতিয়া আহিলোঁ কলনীৰ পূজাখনলৈ, আৰু ইয়াতো আমি ধুনীয়াকৈ গণেশ বাবাৰ দৰ্শন কৰিলোঁ, ভাল লাগিলে, ধুনীয়াকৈ পূজা চূজা কৰিলোঁ। আৰু দেখিছেই নহয় ইমান ধুনীয়াকৈ বনাইছে পেণ্ডেল। আৰু এয়া হৈছে আমাৰ মানে ONGCৰ কলনীৰ ভিতৰৰ মানে পূজাভাগ, আৰু কেনেকৈ কি কৰা হৈছিলে গোটেইখিনি আপোনালোকক দেখালোঁ। আৰু আমি ধুনীয়াকৈ পূজা চূজা কৰি মেলি ল'লোঁ। আৰু আপোনালোকক মই কৈছোঁৱেই যে ইয়াতে কালচাৰেল নাইটো হৈ আছে গণেশ পূজাৰ কাৰণে, সেইকাৰণে আপোনালোকক মই দেখাম বাৰু কি কি চালোঁ কি কি নাই। আমাৰ যিহেতু গৈ পোৱা দেৰিয়ে হ'ল, অলমষ্ট 9:00 বাজিছেই তেতিয়া, 9:00 নহয় 8:30 বাজিছিলে চাগে। আমি অলপ দেৰি চালোঁ বাৰু ধুনীয়াকৈ কালচাৰেল নাইট, এয়া দেখিছেই নহয় আপোনালোকে, ইমান ধুনীয়াকৈ বাচ্চাবিলাকে ডান্স কৰিলে আৰু তাতে গান গাইছিলে,
তেওঁলোকে বহুত মানে কিবা কিবি হৈছিলে, আমি বৰ বেছি চাবলৈও নাপালোঁ, আমি তিনিটামান চালোঁ চাগে, তেনেকৈ চাই মেলি হৈ গ'ল। আৰু যিহেতু তাতে ডিনাৰৰ ব্যৱস্থা কৰিছিলে গোটেইখিনি, আৰু ডিনাৰো আমি তাতে কৰিলোঁ, বহুত বেছি ভাল লাগিলে বাৰু। আপোনালোকক অকণমান দেখাইছোঁ আমাৰ ইয়াৰে ইয়াতে মানে কেনেকুৱা হয় কি কথা, গোটেইখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। অকণমান কম কমকৈ হ'লোঁ, ইমান বেছিকৈও ক্লিপ ল'ব পৰা নাই আৰু, যিমানখিনি পাৰিলোঁ মই চেষ্টা কৰিলোঁ। আশা কৰোঁ আপোনালোকে মোৰ আজিৰ ব্লগটো চাই ভাল পাব বুলি। যদি ভাল লাগিলে তেনেহ'লে প্লিজ মোক ছাবস্ক্ৰাইব কৰি দিব, আগলৈও এনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ' আনি থাকিম আপোনালোকৰ ওচৰলৈ। আপোনালোকে মোক মৰম দিব, আশা কৰোঁ ভাল পাব বুলি। গোটেইখিনি আপোনালোকে শেষলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। আৰু আমি তেনেহ'লে ধুনীয়াকৈ ডিনাৰ চিনাৰ কৰি মেলি লওঁ, পুনৰ লগ পাম। আকৌ আহি আছে ধুনীয়াকৈ দুৰ্গা পূজা আহি আছে, বহুত কিবা কিবি আহি আছে, গোটেই ফেষ্টিভেলবিলাক এতিয়া আহি আছে আৰু, আপোনালোকক দেখাম সকলোবোৰ, মই ব্লগ বনাবলৈ চেষ্টা কৰিম। আৰু শেষত এয়া দেখিছেই নহয় সৰু সৰু বাচ্চাবিলাকে কি ধুনীয়া নাচি আছে, কৈছোঁ নহয়, হিন্দী গানত কিবা কিবি লগাই থৈছিলে, ইমান ধুনীয়া ধুনীয়া নাচিছে, মানে কি ক'ম, মানে আমি মানে চেয়াৰতে এনেকৈ ঘূৰাই মেলি একদম চাইহে আছোঁ আৰু তেওঁলোকক। আৰু ঠিক আছে, তেনেহ'লে আজিলৈ ইমানেই আছিলে, আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে। আজিলৈ বাই।